নমস্কাৰ বন্ধু-বান্ধৱীসকল পুনৰবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ অন্য এটা ভিডিঅ' লৈ আহিছো স্কিনখন যত্ন লোৱাৰ ওপৰত। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই কেনেদৰে মাহেকৰ শেষত স্কিনখনৰ যত্ন লওঁ, অৰ্থাৎ মন্থলি স্কিন কেয়াৰ ৰুটিনটো আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। লকডাউন দিয়াৰ পৰা ইমানে এলেহুৱা হৈ পৰিছো, স্কিনৰ কোনো ধৰণৰ যত্ন ল'বলৈ মনে নোযোৱা হৈ পৰিছে। সেয়েহে ভাবিছো আজি অকনমান স্কিনখনৰ যত্ন লওঁ আৰু কেনেদৰে কি ষ্টেপ কৰিম আপোনালোকৰ আগতো দেখাই যাম আৰু আপোনালোকেও এই স্টেপ কেটা কৰি স্কিনৰ যেটো উপকাৰিতা বা স্কিনৰ সুফল পাব পাৰিব। হেহে আপোনালোকেও মোৰ ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ কিন্তু চাই থাকিব। তেনেহলে পলম নকৰি বলক ভিডিঅটোৰ মাজলৈ যাওঁ। মই ছালৰ যত্ন লবৰ কাৰণে প্ৰথম ষ্টেপটো কৰিছো ষ্টিমিং, অৰ্থাৎ মই প্ৰথমতে মুখত ভাপ লৈছো। ভাপ লবৰ কাৰণে এটা পাত্ৰত গৰম পানী লৈছো আৰু লৈছো এখন টাৱেল। এতিয়া এই টাৱেলখন গৰম পানীখিনিত তিয়াই লৈ ভালদৰে চেপি মুখত মই ভাপ লৈছো। ভাপ মুখত কেনেদৰে ল'ব লাগে, ভাপ লোৱাৰ কি উপকাৰিতা আছে, এই সকলোখিনি এটা ভিডিঅ'ত বহলভাৱে আপোনালোকৰ আগত শ্বেয়াৰ কৰি থৈছো। যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই, মই লিংকটো আই বটনত নাইবা ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব। এয়া মই 5 মিনিট সময় মুখত ভাপ ললো। এতিয়া মই কৰিম 2 নম্বৰ ষ্টেপটো। আমাৰ 2 নম্বৰ ষ্টেপটো হৈছে ফেচ স্ক্ৰাব। মই এতিয়া কৰিম ফেচ স্ক্ৰাব বা স্কিনখন মই এক্সফলিয়েট কৰিম। স্কিনখন এক্সফলিয়েট কৰিবৰ কাৰণে মই লভেছৰ পাপায়া এণ্ড হানি ফেচ স্ক্ৰাবটো ব্যৱহাৰ কৰিছোঁ। আৰু এই ফেচ স্ক্ৰাবটো নৰ্মেল টু ড্ৰাই স্কিনৰ কাৰণে হয়, সেয়ে মই মোৰ স্কিনৰ অনুসাৰে এই ফেচ স্ক্ৰাবটো ব্যৱহাৰ কৰিছোঁ। আমি আমাৰ স্কিনখন এক্সফলিয়েট কৰাটো খুবেই প্ৰয়োজনীয় হয়। যদি আমি স্কিনখন চাফা কৰি নেৰাখোঁ, তেতিয়া আমাৰ নোমৰ গুৰিখিনিত লেতেৰা মলি বা ধূলিখিনি সোমাই পৰে। সেই লেতেৰা মলি বা ধূলিখিনি আঁতৰাবৰ কাৰণে আমি ফেচ স্ক্ৰাব কৰিব লাগে। সেয়েহে আমি সপ্তাহত এবাৰকৈ স্ক্ৰাব কৰিবই লাগে। মই মুখখন স্ক্ৰাব কৰোঁতে আপোনালোকে এটা কথা লক্ষ্য কৰিছেনে, মই নাকৰ অংশত আৰু ঠোঁটৰি অংশত ভালদৰে মাছাজ কৰি দিছোঁ। তেতিয়া কি হ'ব, আমাৰ যি অংশত ব্লেক হেড থাকে বা হোৱাইট হেড থাকে সেইখিনি খুব ধুনীয়াকৈ চাফা হৈ যাব স্ক্ৰাব কৰিলে। এয়া মোৰ স্ক্ৰাব কৰা হৈ গ'ল। মই 5 মিনিটমান প্ৰায় ফেচখন স্ক্ৰাব কৰিলোঁ। এতিয়া মই ঠাণ্ডা পানীৰে মুখখন ধুই আহিম, তাৰপিছতে মই তৃতীয় ষ্টেপটো কৰিম। আমাৰ 3 নম্বৰ ষ্টেপটো হৈছে ফেচ মাছাজ কৰা। ফেচ মাছাজ কৰিবৰ কাৰণে এটা ক্ৰীম মই ঘৰতে বনাই ল'ম। সেই ক্ৰীমটো বনাবৰ কাৰণে মই লৈছোঁ এচামুচ এল'ভেৰা জেল, এচামুচ নাৰিকল তেল আৰু এটা ভিটামিন ই কেপচুল। এই মিশ্ৰণটোৱে খুব ধুনীয়াকৈ ফেচ মাছাজৰ কাম কৰে। এতিয়া মই এই মিশ্ৰণটোৰে মুখখন ভালদৰে মাছাজ কৰি ল'ম। ফেচ মাছাজ কেনেদৰে কৰিব লাগে, ফেচ মাছাজৰ কি ষ্টেপ আছে, সেইটো মই এটা ভিডিঅ'ত আপোনালোকৰ আগত শ্বেয়াৰ কৰি থৈছোঁ। আৰু ফেচ মাছাজ কৰাটো খুবেই প্ৰয়োজনীয় হয়। আমাৰ যিখিনি বলি ৰেখা বা বয়সৰ চাপ বা আমাৰ স্কিনখন ওলমি যোৱা বা স্কিনত গুটি ফুঁহা উঠা, এই সকলোবোৰ সমস্যাৰ কাৰণে আমি স্কিনখন মাছাজ কৰাটো খুবেই প্ৰয়োজনীয় হয়। সেয়েহে আপোনালোকে সেই ভিডিঅ'টো যদি চোৱা নাই, তেনেহ'লে মই লিংক আই বটনত দি দিম। এবাৰ আপোনালোকে সেই ভিডিঅ'টো নিশ্চয় চাব। সেই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকৰ অকণমান হ'লেও সহায় হ'ব। মোৰ ফেচ মাছাজ কৰাও হৈ গ'ল। মই ইয়াত মাত্ৰ কেইটামান ষ্টেপহে আপোনালোকৰ আগত কৰি দেখাইছোঁ। বিভিন্ন ধৰণৰ ষ্টেপ আছে ফেচ মাছাজ কৰা, আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় গম পাব। মই যিহেতু ফেচ মাছাজ কৰিবৰ কাৰণে নাৰিকল তেল বা ভিটামিন ই কেপচুলৰ প্ৰয়োগ কৰিছোঁ, এইখিনি আমাৰ স্কিনৰ পৰা সহজতে আঁতৰি নাযায়। সেয়েহে মই এতিয়া ফেচ ৱাছ কৰিম। আমি ফেচ স্ক্ৰাব কৰাৰ পিছত যদি ফেচ ৱাছ কৰোঁ, তেতিয়া আমাৰ স্কিনখন আৰু ধুনীয়াকৈ চাফা হয়। সেয়েহে মই এতিয়া ফেচ ৱাছৰ সহায়ত মুখখন ভালদৰে ধুই ল'ম। আমাৰ একেবাৰে শেষৰ ষ্টেপটো হৈছে ফেচ পেক লগোৱা। ফেচ পেকটো বনাবৰ কাৰণে আজি মই লৈছোঁ এচামুচ বেচন। বেচনৰ সলনি আপোনালোকে চন্দন পাউডাৰ নাইবা আটাও ল'ব পাৰে। এচামুচ গাখীৰ আৰু লৈছোঁ হালধি। আজি মই যিটো হালধি লৈছোঁ, সেই হালধিটো মই খোৱা হালধি লোৱা নাই। এইটো হৈছে কস্তুৰী হালধি বা গৰু নোৱাবৰ কাৰণে যিটো ব্যৱহাৰ কৰে সেইটো হালধি। এই হালধিটো আমাৰ স্কিনৰ কাৰণে খুবেই ভাল হয়। এতিয়া মই সেই হালধিটো অকণমান খুন্দি লৈ ইয়াৰ ৰসটো ব্যৱহাৰ কৰিম। এয়া চাওক, মই ৰসটো উলিয়াই ল'লোঁ। এতিয়া মই ইয়াতে বেচনখিনি দি এটা ধুনীয়াকৈ পেষ্ট বনাই ল'ম। এয়া মোৰ ফেচ পেকটো ৰেডি হৈ পৰিল। এতিয়া মই এই ফেচ পেকটো স্কিনত লগাই লৈছোঁ। চাওকচোন, মই এই ফেচ পেকটো স্কিনৰ পৰা ওপৰ অংশলৈ অৰ্থাৎ আপৱাৰ্ড ডাইৰেকশ্যনত লগাইছোঁ। এনেকৈ যদি ফেচ পেক লগাওঁ বা ফেচ ক্ৰীম লগাওঁ, তেতিয়া আমাৰ স্কিনখন ওলমি নাযায়। এতিয়া মোৰ ফেচ পেকটো লগোৱা হৈ পৰিছে। এতিয়া মই এইখিনি শুকাবৰ কাৰণে অলপ সময় ৰখিম। যেতিয়া এই ফেচ পেকটো শুকাই যাব, তেতিয়া মই পুনৰ আপোনালোকক লগ পাই আছোঁ।
চাওকচোন প্ৰায় 10 মিনিটমান সময় মুখত মই এই ফেচ পেকটো ৰাখি থৈছিলোঁ। এতিয়া ফেচ পেকটো শুকাই গৈছে। আপোনালোকে শুকাই যাওঁতে এটা কথা মন কৰিছেনে কেনেদৰে স্কিনখন টানি ধৰিছে এই ফেচ পেকটো লগোৱাৰ কাৰণে। সেয়েহে আমি যদি এই ফেচ পেকটো লগাওঁ তেতিয়া আমাৰ স্কিনখন যদি বয়সৰ চাপ পৰাৰ কাৰণে ওলমি যায় তেতিয়াহ'লে আমাৰ স্কিনখন লাহে লাহে টাইট হ'বলৈ আৰম্ভ কৰিব। যিসকলৰ অকণমান বয়স বাঢ়িছে অৰ্থাৎ 40 বা 50 প্লাছ হৈছে তেওঁলোকেও এই ষ্টেপকেইটা কৰিবচোন বা এই ফেচ পেকটো লগাবচোন। এয়া মই গোটেইকেইটা ষ্টেপ কৰা হৈ গ'ল। এতিয়া আপোনালোকে মোৰ স্কিনখন লক্ষ্য কৰকচোন। আগতকৈ অলপ হ'লেও মোৰ স্কিনখন চাফা হৈ পৰিছে আৰু অলপ হ'লেও স্কিনখন উজ্জ্বল হৈ পৰিছে। আপোনালোকেও এই ষ্টেপকেইটা ঘৰত এবাৰ নিশ্চয় ব্যৱহাৰ কৰি চাব। হয়তো মাহেকৰ শেষত কৰিব নাইবা মাহেকৰ এটা দিন উলিয়াই এই ষ্টেপকেইটা নিশ্চয় এবাৰ কৰি চাব। আপোনালোকে এই ষ্টেপকেইটা কৰিলে আপোনালোকে স্কিনত বহুতো সুফল পাব। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। আজি মই আপোনালোকৰ লগত মোৰ মন্থলি যিটো স্কিন কেয়াৰ ৰুটিন সেইটো শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে এটা লাইক নিশ্চয় কৰিব। যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। মই পুনৰ আপোনালোকৰ ওচৰলৈ এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আহিম। তেতিয়ালৈ